ক্লাস সিক্স এক্সারসাইজ সিক্স বি এইটো একেবাৰে শেষৰ পাৰ্ট পাঁচ নম্বৰ পাৰ্ট হয় পাঁচ নম্বৰ পাৰ্টৰ প্ৰথম কুৱেশ্যনটো আছে চাৰি ভাগৰ তিনিৰ লগত কি যোগ কৰিলে তিনি ভাগৰ চাৰি হ'ব এতিয়া আমি এই কুৱেশ্যনটো যদি চাওঁ এটা উদাহৰণ হিচাপে যদি মই দিওঁ তোমাক দহৰ লগত কি যোগ কৰিলে বিছ হ'ব অৰ্থাৎ বিছৰ পৰা আমি কি দহটো বিয়োগ কৰিম হয়নে তেনেকৈ তিনি ভাগৰ চাৰিৰ পৰা আমি চাৰি ভাগৰ তিনিটো বিয়োগ কৰিলে আমাৰ সেই যোগ কৰিবলগীয়া সংখ্যাটো ওলাই পৰিব তিনি ভাগৰ চাৰি বিয়োগ চাৰি ভাগৰ তিনি মানে পিছৰটো বা আগৰটো আমি বিয়োগ কৰি দিম ঠিক আছে তিনি আৰু চাৰি লিখা গৈ বাৰ ওপৰত চাৰি আছে তিনিয়ে চাৰিবাৰ যাব আৰু চাৰিয়ে বাৰক তিনিবাৰ যাব হয়নে বাৰ ভাগৰ চাৰি চাৰি গুণ ষোল্ল বিয়োগ তিনি তিনি গুণ ন অৰ্থাৎ বাৰ ভাগৰ সাত চাৰি ভাগৰ তিনিৰ লগত যদি বাৰ ভাগৰ সাত যোগ কৰোঁ তেতিয়া তিনি ভাগৰ চাৰি হ'ব ঠিক আছে এইটোৱে হ'ব আনচাৰ পিছৰটোৰ পৰা আমি আগৰটো বিয়োগ কৰি দিম মই উদাহৰণ হিচাপে এইটোও ক'লোঁ আকৌ যদি কওঁ তোমালোকক দহৰ লগত কি যোগ কৰিলে বিছ হ'ব মই উদাহৰণ হিচাপে কৈছোঁ দেই বিছৰ পৰা আমি কি কৰিম তেতিয়া দহটো বিয়োগ কৰি দিম তেতিয়া আমি দহ পাম হয়নে দহে দহে বিছ গতিকে চাৰি ভাগৰ তিনি যোগ বাৰ ভাগৰ সাত যদি কৰা তেতিয়া হ'ব তিনি ভাগৰ চাৰি নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ন নম্বৰ কুৱেশ্যনটো মই কুৱেশ্যনটো লিখি থকা নাই তোমালোকক পোনে পোনে এতিয়া আনচাৰ কৰি দিম তোমালোকে কিতাপখন উলিয়াই ল'বা কিতাপত তোমালোকে প্ৰশ্নটো চাই ল'বা মই পঢ়ি দিছোঁ তথাপিও ৰমেশে এদিন ছয় সমষ্টি তিনি ভাগৰ দুই মিটাৰ চোলাৰ কাপোৰ আৰু তিনি সমষ্টি চাৰি ভাগৰ এক মিটাৰ পেণ্টৰ কাপোৰ কিনিলে তেওঁ মুঠতে কিমান কাপোৰ কিনিলে যেতিয়া মুঠ বুলি ক'ব তেতিয়া আমি কি কৰিম দুয়োটা যোগ কৰি দিম তেওঁ প্ৰথম তেওঁ ডাইৰেক্ট আনচাৰটো লিখিবা তেওঁ এদিন কাপোৰ কিনিলে প্ৰথম ছয় সমষ্টি তিনি ভাগৰ দুই মিটাৰ দ্বিতীয় তিনি সমষ্টি চাৰি ভাগৰ এক মিটাৰ ঠিক আছে এইটো পেণ্টৰ কাপোৰ কিনিলে প্ৰথমটো হৈছে চোলাৰ এইটো চোলাৰ তাৰপিছত পিছৰটো হৈছে পেণ্টৰ ঠিক আছে এতিয়া কৈছে তেওঁ মুঠতে কিমান কাপোৰ কিনিলে যেতিয়া মুঠ বুলি ক'ব তেতিয়া সদায় আমি যোগ কৰি দিম ঠিক আছে ছয় সমষ্টি তিনি ভাগৰ দুই যোগ তিনি সমষ্টি চাৰি ভাগৰ এক এতিয়া আমি কি কৰিম যোগ কৰি দিম দুয়োটা যদি যোগ কৰোঁ তেতিয়া তিনি সম তিনি ভাগৰ ছয় তিনি ওঠৰ দুই বিছ যোগ চাৰি ভাগৰ তিনি চাৰি বাৰ একে তেৰ তিনি আৰু চাৰি লিখাকৈ বাৰ তিনি চাৰি গুণ বাৰ চাৰি বিছ আশী মই পোনে পোনে কৰি দিছোঁ তিনিয়ে বাৰক চাৰিবাৰ যাব সেই চাৰিটো বিছৰ লগত পূৰণ হৈ আশী হৈছে চাৰিয়ে বাৰক তিনিবাৰ যাব তিনি তেৰং ঊনচল্লিছ তিনিয়ে তেৰটোৰ লগত পূৰণ হৈ ঊনচল্লিছ হৈছে বাৰ ভাগৰ এশ ঊনৈছ ইয়াক লিখিব পাৰোঁ ন সমষ্টি বাৰ ভাগৰ এঘাৰ ন বাৰং এশ আঠ এশ আঠৰ লগত এঘাৰ যোগ কৰিলে এশ ঊনৈছ এইটো মিটাৰ লিখিব পাৰা ঠিক আছে এতিয়া তেওঁ লিখিব পাৰা যে তোমালোকে তেওঁ মুঠ কাপোৰ কিনিলে ন সমষ্টি বাৰ ভাগৰ এঘাৰ মিটাৰ দহ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ এইটো চোলাৰ বুলি লিখিছোঁ এইটো পেণ্টৰ ঠিক আছে প্ৰথম চোলাৰ বুলি তোমালোকেও লিখিব পাৰা একেটাই মই এনেকৈ ব্ৰেকেটত দি দিছোঁ চোলাৰ আৰু এইটো পেণ্টৰ দহ নম্বৰ কুৱেশ্যনটো আছে কিতাপখন মেলি ল'বা তোমালোকে এটা খালী গেছৰ চিলিণ্ডাৰ ওজন ষোল্ল সমষ্টি পাঁচ ভাগৰ চাৰি কিলোগ্ৰাম চিলিণ্ডাৰটোৰ গেছ ভৰোৱাৰ পিছত ইয়াৰ ওজন ইমান হ'লগৈ বিয়াল্লিছ সমষ্টি ছভাগৰ পাঁচ কিলোগ্ৰাম হ'লগৈ অৰ্থাৎ কৈছে যে গেছ ভৰোৱাৰ পিছত কৈছে এতিয়া কৈছে চিলিণ্ডাৰটোৰ মুঠ কিমান গেছ ভৰোৱা হ'ল অৰ্থাৎ আমি কি কৰিম যিমানখিনি ভৰালে যে পিছত যে যিমানখিনি ভৰালে বিয়াল্লিছ সমষ্টি ছয় কিলোগ্ৰাম যিটো হ'লগৈ ভৰোৱাৰ পিছত সেইটোৰ পৰা আমি সেই ওজনটো আমি যদি বিক কৰিলোঁ তেতিয়া কিমান গেছ ভৰোৱা হৈছিলে সেইটো আমি গম পাই যাম ঠিক আছে এতিয়া আমি বিয়াল্লিছ সমষ্টি পোনে পোনে যদি কৰোঁ তোমালোকে লিখি ল'বা গেছটোৰ ওজন চিলিণ্ডাৰৰ ওজন চিলিণ্ডাৰটোৰ ওজন সমান ষোল্ল সমষ্টি পাঁচ ভাগৰ চাৰি কিলোগ্ৰাম গেছ ভৰোৱাৰ পিছত গেছ ভৰোৱাৰ
পাছত ইয়াৰ ওজন হ'ল 42 সমষ্টি 6 ভাগৰ 5 কিলোগ্রাম অর্থাৎ বাঢ়ি গ'ল হয় নাই এতিয়া আমি এটো পৰা এটো বিক কৰিলে কিমান ভৰালে আমি গম পাই যাম তেতিয়া এতেকে সিলিন্ডাৰটোত সিলিন্ডাৰটোত মুঠ গেছ ভৰোৱা হ'ল মুঠ গেছ ভৰোৱা হ'ল সমান 42 সমষ্টি 6 ভাগৰ 5 বিয়োগ 16 সমষ্টি 5 ভাগৰ 4 6 আৰু 42 এলএছ পূৰণ কৰিলে হ'ব 252 252 ৰ লগত 5 যোগ কৰিলে 257 বিয়োগ 5 80 80 ৰ লগত 4 যোগ কৰিলে 84 6 আৰু 5 ৰ লগা গ 30 257 ইনটু 6 5 গুণ 30 সে 5 টো পূৰণ হ'ব 84 পূৰণ 5 6 গুণ 30 সে 6 টো পূৰণ হ'ব 30 ভাগৰ 257 আৰু 5 যদি পূৰণ কৰা হয় তেতিয়া হ'ব 1285 বিয়োগ 84 আৰু 6 যদি কৰা হয় তেতিয়া হ'ব 504 আৰু এটো বিয়োগ কৰিলে হ'ব 781 আৰু ইয়াক হৰণ কৰিম যদি হৰণ কৰিলে হ'ব 30 781ক 2 30 60 6 দি দিবা তেতিয়া 180 হ'ব আৰু এইফালে 1 বাকী থাকিব তেতিয়া 26 সমষ্টি 30 ভাগৰ 1 এইটো কেজি এইটো হ'ব আনচাৰ টোটেল তেতিয়া চিলিণ্ডাৰটোত মুঠ গেছ ভৰোৱা হ'ব 26 সমষ্টি 3 ভাগৰ 1 কেজি ঠিক আছে আশা কৰোঁ বুজি পাইছা তোমালোকে 11ত আছে 3 সমষ্টি 9 ভাগৰ 5 আৰু 3 সমষ্টি 3 ভাগৰ 1ৰ যোগফলৰ পৰা এই দুটাৰ যোগফলৰ পৰা এই দুটাৰ পাৰ্থক্যটো বিয়োগ কৰিবলৈ কৈছে এই দুটা পাৰ্থক্যটো যিবোৰ পাম ইয়াৰ পৰা আমি বিয়োগ কৰি দিম ঠিক আছে প্ৰথম আমি কৰিম ইহঁতৰ যোগফল যোগ যদি কৰোঁ 9 ভাগৰ 9 3 গুণ 27 27 এবাৰ আছে 32 যোগ 3 ভাগৰ 3 3 গুণ 9 একে 10 ঠিক আছে একেলগতে আমি এইটো কৰিব পাৰোঁ ঠিক আছে এইটো আমি আৰু বুলি পাতিছোঁ আৰু এইটো আমি যদি বিয়োগফল উলিয়াওঁ 5 সমষ্টি 6 ভাগৰ 5ক 6 5 গুণ 30 এবাৰ আছে 35 বিয়োগ 3 ভাগৰ 4 3 গুণ 12 একে 13 এইটো এনেকৈ দি ল'বা ঠিক আছে ইকুৱেল 9 আৰু 3ৰ লখাগু 9 হ'ব 9 গুণ 9 ওপৰত 32 হ'ব যোগ 3 3 গুণ 9 3 2 গুণ 30 9 ভাগৰ 2 0 2 3 3 6 অৰ্থাৎ 9 ভাগৰ 62 9 ভাগৰ 62 ওলালে ইয়াত ইয়াত কিমান ওলাই চাওঁ 6 6 লখাগু হ'ব 6 আৰু 3ৰ তেনেকৈ 6 এগুণ 6 এইফালে 35 হ'ল বিয়োগ 3 দুগুণ 6 3 দুগুণ চলে 2 তেৰং 26 6 ভাগৰ 35ৰ পৰা 26 বিয়োগ কৰিলে হ'ব 9 এতিয়া আমি ইয়াৰ কি কৰিম এইটোৰ যোগফলটো যিটো পালোঁ আৰু এইটো যিটো বিয়োগফল পালোঁ ইয়াৰ পৰা আমি এইটো বিয়োগ কৰি দিম আমাৰ প্ৰশ্নটোত সেইটোৱে কৈছে এতিয়া আমি যদি কৰোঁ প্ৰশ্নমতে ঠিক আছে প্ৰশ্নমতে 9 ভাগৰ 62ৰ পৰা আমি 6 ভাগৰ 9টো বিয়োগ কৰি দিওঁ 9 আৰু 6 লখাগু যদি উলিওৱা 18 হ'ব লাগে 3 দুগুণ 6 3 3 3 গুণ 9 3 দুগুণ 6 3 গুণ 9 9 দুগুণ 18 হয়নে 18 হ'ল তাৰপিছত 9 18ক দুবাৰ গ'ল সেই 2টো 62ৰ লগত পূৰণ হ'ব 6 18ক 3বাৰ গ'ল 3টো 9ৰ লগত পূৰণ হ'ব 18 ভাগৰ 2 দুগুণ 4 4 6 দুগুণ 12 বিয়োগ 9 3 গুণ 27 27 আৰু এইটো এইফালে কৰি দিছোঁ বিয়োগ কৰিলে হ'ব 18 ভাগৰ 124ৰ পৰা 27 বিয়োগ কৰিলে হ'ব এইটো 97 হ'ব হয়নে আৰু এইটো যদি 18 97 হৰণ কৰা হয় 5 বাৰ যাব 5 18 90 আৰু এইফালে 7 থাকিব গতিকে আনচাৰটো হ'ব 5 সমষ্টি 18 ভাগৰ 7
এটা আসলে লখাগুটো পাঁচ আমাজটি ওঠৰ ভাগৰ সাত হ'ব, ঠিক আছে? আশা কৰোঁ বুজি পালা তোমালোকে। বাৰটোলৈ আহিছোঁ। 12 নম্বৰ কোৱেশ্যনটোত আছে, এজন বনুৱাই এদিন মুঠ 137 সমষ্টি দুভাগৰ 1 টকা উপাৰ্জন কৰিলে। গধূলি ইয়াৰ 86 সমষ্টি 4 ভাগৰ 3 টকাৰ তেওঁ বজাৰ কৰিলে। তেওঁৰ হাতত এতিয়া কিমান টকা ঘূৰি আহিল? অৰ্থাৎ উদাহৰণ হিচাপে যদি ধৰোঁ, মই এটা উদাহৰণ দিছোঁ তোমালোকক, 500 টকা যদি উপাৰ্জন কৰে, তাৰে যদি 300 টকা যদি আমাৰ খৰচ হৈ যায় বজাৰ কৰোঁতে সেই মানুহজনৰ, তেতিয়া কি কৰিম? আমি 500 টকাৰ পৰা আমি 300 টকা বিয়োগ কৰি দিম। ঠিক তেনেদৰে এইটো যিটো মুঠ আছিলে সেইটোৰ পৰা আমি যিখিনি খৰচ হ'ল সেইটো আমি বিয়োগ কৰি দিম, ঠিক আছে? তেওঁ মুঠ উপাৰ্জন কৰিলে 137 সমষ্টি 2 ভাগৰ 1 টকা। খৰচ হ'ল মানে বজাৰ কৰিলে, সেই বজাৰ কৰোঁতেতো খৰচ হৈছে, হয়নে? সেইবুলি লিখিছোঁ, মানে বজাৰ কৰোঁতে খৰচ হ'ল, বা গধূলি তোমালোকে লিখিব পাৰা, গধূলি বজাৰ কৰিলে বুলি লিখিব পাৰা, খৰচ হ'ল 86 সমষ্টি 4 ভাগৰ 3 টকা। এতিয়া আমি কি কৰিম? যিটো টোটেল আছিলে আমি টোটেলৰ পৰা আমি এইটো মাইনাছ কৰি দিম যিটো খৰচ হ'ল, তেতিয়া আমি পাম 2 সমষ্টি 137ৰ লগত 2 যদি পূৰণ কৰা হয় তেতিয়া হ'ব 274 4 ভাগৰ এইটো হ'ব 347, 2 আৰু 4 লিখাগো 4, 275 × 2 × 4, এই 2টো পূৰণ হ'ব আৰু এইফালে 347 থাকি যাব, কাৰণ 4 × 4 1ৰ লগত 347 কৰিলে 1টা সংখ্যা হ'ব। এইটো হ'ব 550 - 347 আৰু 4 ভাগৰ তেতিয়া 203 হ'ব, আৰু যদি এইটো হৰণ কৰা হ'ব 50 সমষ্টি 4 ভাগৰ 3 টকা তেওঁৰ হাতত থাকিব, ঠিক আছে? ইমান টকা ঘূৰি আহিব। আশা কৰোঁ বুজি পালা তোমালোকে। আৰু একেবাৰে শেষৰ কুৱেশ্যনটোলৈ আহিছোঁ আজি এই অনুশীলনীটোৰ একেবাৰে শেষ কুৱেশ্যন। 2টা সংখ্যাৰ পাৰ্থক্য 2 সমষ্টি 2 ভাগৰ 1, ইয়াৰ সৰুটো 4 সমষ্টি 6 ভাগৰ 1 হ'লে ডাঙৰটো কি উলিওৱা? 2টা সংখ্যাৰ পাৰ্থক্য দিছে 4 সমষ্টি 1, হয়নে? আমি যদি এটা সংখ্যা এক্স লওঁ আনটো ৱাই, ঠিক আছে? এতিয়া কৈছে ইয়াৰ সৰুটো 4 সমষ্টি 6 ভাগৰ 1, অৰ্থাৎ সৰু কোনটো হ'ব? যিটো আমাৰ পিছত থাকিব সংখ্যা সেইটোৱে সৰু হ'ব, হয়নে? ডাঙৰটো পৰা আমি সৰুটো বিয়োগ কৰিলেহে সেই সংখ্যাটো পাম। এতিয়া এটা সংখ্যা এক্স আৰু আনটো আছে ৱাই, ঠিক আছে? আমি যদি কৰোঁ এক্স মাইনাছ ৱাই ইকুৱেল কিমান কৈছে আমাক আনচাৰটো 2 সমষ্টি 2 ভাগৰ 1। 2টা সংখ্যাৰ পাৰ্থক্য এক্স মাইনাছ ৱাই ইকুৱেল 2 সমষ্টি 2 ভাগৰ 1, ঠিক আছে? এতিয়া কৈছে যে ইয়াৰ সৰুটো 4 সমষ্টি 6 ভাগৰ 1, এক্সটোতো ডাঙৰ হ'ব লাগিব, হয়নে? সৰুটো কিমান আছে 4 সমষ্টি 6 ভাগৰ 1, ৱাইটো মানে সৰু, ডাঙৰটো হৈছে এক্স আৰু সৰুটো হৈছে ৱাই ইকুৱেল 2 সমষ্টি 2 ভাগৰ 1। আমি যদি এইটো ভগ্নাংশলৈ নিওঁ, এক্স মাইনাছ 6 ভাগৰ 4 × 24 = 25 সমান 2 ভাগৰ 2 × 4 = 5। এতিয়া আমি এক্সটো যদি এইফালে থওঁ 2 ভাগৰ 5 + এইফালে যদি লৈ যাওঁ এই মাইনাছ আছে, তেতিয়া এইফালে হৈ যাব, সোঁফালে গ'লে যোগ হৈ যাব। তেতিয়া আমি উলিয়াম 6 ভাগৰ 2 আৰু 6 লিখাগৈ 6, 5 পূৰণ 2 × 3 = 6, সেই 3টো ইয়াত হ'ব, আৰু 6 × 6 = 6 লগত 1ৰ লগত 25 পূৰণ কৰিলোঁ 1টাই হ'ব। 6 ভাগৰ 5 × 3 = 15 + 25 টোটেল হ'ব 6 ভাগৰ 15 আৰু 25 যোগ কৰিলে হ'ব 5 × 5 = 10, 0 + 2 = 3 = 4, অৰ্থাৎ আনচাৰটো হ'ব 6 ভাগৰ 40। এতিয়া আনটো ডাঙৰটো কিমান উলিয়াবলৈ কৈছে 6 ভাগৰ 40, 6 ভাগৰ 40ক ভগ্নাংশলৈ নিলে হ'ব, যদি এইটো কটাকটি কৰা তেতিয়া 2 × 20 = 2
3 গুণ 6 অর্থাৎ 3 ভাগৰ 2 20 আকৌ এক যদি তুমি মিশ্ৰ ভগ্নাংশলৈ নিয়া তেতিয়া হ'ব 3 6 গুণ 18 6 সমষ্টি 3 ভাগৰ 2 এটো হ'ব আনসার ঠিক আছে এটো 6 সমষ্টি 3 ভাগৰ 2 হ'ব যদি আমি এটা তোমালোকে প্ৰমাণ কৰি চোৱা যদি হয় নে নহয় এতিয়া আমি যদি আমাক খুদিছিলে কি ডাঙৰ সংখ্যাটো কি এটো ডাঙৰ অৰ্থাৎ x ৰ মানটো কিমান হ'ব 6 সমষ্টি 3 ভাগৰ 2 এই সংখ্যাটো হৈছে ডাঙৰ সংখ্যা তোমালোকে প্ৰমাণ কৰি চোৱা যদি হয় নে নহয় ঠিক আছে প্ৰমাণ কৰি চাও আমি 2 সমষ্টি 2 ভাগৰ 1 পাও নে নাপাও চাও এটো বহাই চাও x - y হয়নে x ৰ মান কিমান পালো আমি 6 সমষ্টি 3 ভাগৰ 2 y মানটো কিমান আছিলে 4 সমষ্টি 6 ভাগৰ 1 পার্থক্যটো আমি কৰি চাও 2 সমষ্টি 2 ভাগৰ 1 পাও নে নাপাও প্ৰমাণটো তেতিয়া 3 ভাগৰ 6 দিন গুণ 18 18 2 কিমান 20 বিয়োগ 6 ভাগৰ 4 6 গুণ 24 একে 25 3 আৰু 6 লখা গ 6 3 এ 6 দুবাৰ গল 2 20 40 বিয়োগ 6 এ 6 এবাৰ গল 1 লগৰ 25 6 ভাগৰ 40 বা 25 বিয়োগ কৰিলে হ'ব 15 হয়নে এতিয়া আমি যদি কটাকটি কৰো 3 ৰে 3 দুগুণ 6 3 5 গুণ 15 অৰ্থাৎ 2 ভাগৰ 5 2 ভাগৰ 5ক আমি লিখিব পাৰো 2 সমষ্টি 2 ভাগৰ 1 এটা এটো ওলাইছে নহয় এই সংখ্যাটো এটো ওলাইছে নে গটিকে আমি গম পালো যে আচ্ছা গটিকে আমি গম পালো যে 6 সমষ্টি 3 ভাগৰ 2 হ'ব হে ডাঙৰ সংখ্যাটো ঠিক আছে এটো আমি প্ৰমাণ কৰি চালো তোমালোকক মই প্ৰমাণ কৰি দেখাই দিলো হয় নে নহয় দুটা সংখ্যাৰ পার্থক্য কৈছিলে আমি এটা সংখ্যা ধৈছো x আৰু y হে দুটা পার্থক্য কৈছে 2 সমষ্টি 2 ভাগৰ 1 তেতিয়া আমি কৰিলো এটো যদি আমি বহাই কওঁ হৰুটো কৈছে হৰুটো হতে পিছত বহিব এপিছত বহাই আমি কৰিলো এটো এফালে লৈ গলো তেতিয়া কি হ'ব মাইনাসত আছেলে প্লাসত হৈ যাব বাকি আমি এটো প্ৰমাণ কৰি তোমালোকক মই দেখাই দিলো ঠিক আছে এটো আমি পাইছো গটিক আনসার এটো হ'ব আশা কৰো তোমালোকে ধুনিয়াকে বুজি পাইছা আৰু ভিডিওটো তোমালোকে তলত কমেন্ট কৰিবা বুজি পাইছা নে নাই তেতিয়া আমাৰ নেক্সট ভিডিওবোৰ দিবলৈ ভাল লাগে যিসকলে নতুন গৈছা চেনেলটো শেয়াৰ আৰু ছাবস্ক্রাইব কৰিবা থেংক ইউ আকৌ নেক্সট ভিডিঅ' লগ পাম